নমস্কাৰ মই হিমাংশু প্ৰসাদ দাস হিমাংশু প্ৰসাদ দাস আচলতে হিমাংশু প্ৰসাদ দাস নহয় এই মুহূৰ্তৰ পৰা মই শংকৰদেৱ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ এটা অদ্ভুত ঘটনা আজি আপোনালোকক বৰ্ণনা কৰিবলৈ গৈ আছোঁ কালি ৰাতিৰ কথা ইয়াৰ আগতে কেতিয়াও এনেকুৱা ঘটনা ঘটা নাছিলে মোৰ জীৱনত যিটো কথা অসমৰ ৰাইজক আজি এনেকৈ ক'বলৈ আহিছোঁ কালি ৰাতি সপোনত মই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱক দেখা পালোঁ আৰু তেওঁ মোক ক'লে যে তোমাৰ এটা দায়িত্ব আছে মই বুজি নাপালোঁ দায়িত্ব দায়িত্ব মানে কি দায়িত্ব তেখেতে ক'লে যে তুমি নিজেই গম পোৱা নাই মই এইটো জনমত তোমাৰ ৰূপত অৰ্থাৎ হিমাংশু হৈ মই অসমত জন্মগ্ৰহণ কৰিছোঁ মই হতবাক আচৰিত লজ্জাও অনুভৱ কৰিছিলোঁ ভয় অনুভৱ কৰিছিলোঁ মই বুজাব নোৱাৰা ধৰণৰ এক অদ্ভুত শিহৰণ তেওঁ কৈছিলে যিটোকে মই বিশ্বাস নকৰোঁ নিজেই যে পুনৰ জন্ম পৰজন্ম ইহ জন্ম এই কথাবিলাকত মই যিটোকে বিশ্বাস নকৰোঁ তাৰপিছত যেতিয়া মোকেই স্বয়ং এই আই মাতৃৰ অসম মাতৃৰ আটাইতকৈ শ্ৰেষ্ঠ সন্তান জনে যেতিয়া কয় আহি সপোনত যে মই জন্মগ্ৰহণ কৰিছোঁ তোমাৰ ৰূপত আৰু তোমাৰ কিছুমান দায়িত্ব আছে আৰু সেই দায়িত্ব অসমখনৰ কাৰণে যি দায়িত্ব তেখেতে তেখেতৰ জীৱনকালত পালন কৰিছিলে আৰু বহুতো আধৰুৱা কাম সেই সম্পূৰ্ণ কৰাৰ দায়িত্ব তোমালোকৰ ওপৰত আছে তোমাৰ ওপৰতো আছে মই তেখেতে সুধিলোঁ যে মই কি কৰিব লাগিব কি কৰিব লাগিব প্ৰশ্নৰ পোনপটীয়া উত্তৰ তেওঁ মোক নিদিলে যে নিজৰ কৰ্মৰ নিজৰ কাৰ্যসূচী পদ্ধতি তুমি নিজে নিৰূপণ কৰিব লাগিব তাৰপিছতে এই মুহূৰ্তত মই ভাবিলোঁ বহুত ভাবি চিন্তি অসমৰ ৰাইজক ইয়াৰ যোগেৰে ফেচবুক লাইভৰ যোগেৰে এই কথাখিনি ক'বলৈ আহিছোঁ আৰু এই মুহূৰ্তত মই কৈ থকা নাই মই কৈ থকাখিনি হিমাংশু প্ৰসাদ দাসৰ কথা নহয় মই কৈ থকা কথাখিনি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ কথা মই কেৱল তেখেতৰ কথাখিনি মোৰ মুখেৰে আপোনালোকৰ ওচৰলৈকে লৈ গৈ আছো আৰু আজি ক'বলগীয়া বিষয়টো হ'ল ধৰ্ম ধৰ্ম ধৰ্মৰ ওপৰত ভাবি থাকোঁতে এটা কথাই মনত আহিলে এই যে আমি কাজিয়া কৰোঁ মই হিন্দু কোনোবা মুছলমান কোনোবা খ্ৰীষ্টান কোনোবা ইহুদী এইটো কথাটো হ'ল প্ৰথমতে মানুহ আহিছিল নে পৃথিৱীত ধৰ্ম আহিছিল আমি যদি ভাবি চাওঁ যে সূৰ্যৰ পৰা উফৰি অহা এটা উত্তপ্ত এটা খণ্ডৰ পৰা এই পৃথিৱীৰ জন্ম হ'ল পৃথিৱী এটা সময়ত শীতল হৈ জীৱৰ অনুকূল হৈ উঠিল তাৰপিছতে এমিবা নামৰ এটা এক কষী এক কষী প্ৰাণীৰ জন্ম হ'ল তাৰ পৰা আহি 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 এটা সময়ত বান্দৰৰ নিচিনা এটা প্ৰজাতিৰ জন্ম হ'ল আৰু কালক্ৰমত কৰ্ম বিমৰ্তন হৈ এটা সময়ত জন্ম হ'ল মানুহৰ এতিয়া মানুহ প্ৰথমতে ধৰ্ম পিছত আৰু আজি যে আমি ধৰ্মৰ কাৰণে বলি আহোঁ নিজৰ ধৰ্মটো ভাল আনৰ ধৰ্মটো বেয়া কাজিয়া কৰোঁ যুদ্ধ কৰোঁ এইবিলাক কিয় কৰি আছো আমি কোনেও নিজে নাজানো কিন্তু মই নিজে যদি মই জন্মসূত্ৰে মই যদি ভাবি চাওঁ যে মই হিন্দু তেতিয়াহ'লে মই হিন্দু কি হিন্দু ধৰ্মটোনো কি মই নাজানো মুছলমান এজনৰ নাজানে ইছলাম ধৰ্মটোনো কি কিন্তু আমি কিন্তু কাজিয়া কিন্তু কৰিছোঁ মই হিন্দু বুলি আৰু তেওঁ মুছলমান বুলি এটা কথা সদায় মনত আহে যে হিন্দু যে হ'লোঁ মই হিন্দু এইকাৰণে কিয়নো মই হিন্দু পৰিয়াল এটাত জন্মগ্ৰহণ কৰিছোঁ তেওঁ মুছলমান এইকাৰণে কাৰণ তেওঁ মুছলমান পৰিয়াল এটাত জন্মগ্ৰহণ কৰিছে অৰ্থাৎ জন্মসূত্ৰে আমি ধৰ্মটো পাই যাওঁ কিন্তু ধৰ্ম ধৰ্ম যদি সৃষ্টি হৈছিলে সামাজিক এটা বিৱৰ্তনত সামাজিক এটা পথত সমাজখনক শৃংখলাবদ্ধ কৰি ৰখাৰ স্বাৰ্থত যদি হৈছিলে মানৱ জাতিৰ বিকাশৰ কাৰণে যদি ধৰ্মৰ সৃষ্টি হৈছিলে সমাজখন সুন্দৰ কৰাৰ স্বাৰ্থত মানুহৰ জীৱনটো সুন্দৰ কৰাৰ স্বাৰ্থত যদি ধৰ্ম সৃষ্টি হৈছিলে সেই ধৰ্ম গ্ৰহণ কৰাৰো আমাৰ এটা বিশেষ অধিকাৰ থাকিব লাগে আমি ধৰ্ম গ্ৰহণ কৰোঁ আমি ধৰ্ম পাওঁ জন্মসূত্ৰে আচলতে ধৰ্ম হ'ব লাগিছিলে আমাৰ নিজৰ বিবেচনাৰে যে ইছলাম ধৰ্মৰ এইখিনি বেছি গুণ ভাল গুণ হিন্দু ধৰ্মতকৈ গতিকে মই ইছলাম ধৰ্মী হ'ম যে নহয় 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 তাতকৈ বুদ্ধ ধৰ্মটো বেছি অৰ্থপূৰ্ণ বেছি মিনিংফুল বেছি যুক্তিপূৰ্ণ গতিকে মই বুদ্ধ ধৰ্ম গ্ৰহণ কৰিম এনেকুৱা কিন্তু আমাৰ নহয় আমি ধৰ্মবিলাক গ্ৰহণ কৰিছোঁ কাৰণ মই হিন্দু পৰিয়ালত জন্ম কৰিছোঁ কাৰণহে মই হিন্দু ধৰ্ম লৈছোঁ হিন্দু ধৰ্ম ভাল বেয়া বিবেচনা কৰি লোৱা নাই আমি এখন দোকানত গ'লোঁ পাঁচটা কোম্পেনীৰ চাবোন আছে লাক্ আছে হামাম আছে লাইফ বয় আছে এনেকৈ পাঁচটা কোম্পেনীৰ চাবোন আছে কোনটো চাবোন মই ব্যৱহাৰ কৰিম মোৰ স্কিনৰ কাৰণে কোনটো চাবোন ভাল কোনটো চাবোন ঘঁহিলে মই ধুনীয়া হ'ম বুলি ভাবোঁ পৰিষ্কাৰ হ'ম বুলি ভাবোঁ মই সেইটো চাবোনেই ব্যৱহাৰ কৰিম মই যিটোকে মই অমুক পৰিয়ালটোত জন্ম পাইছোঁ গতিকে মই লাক্স চাবোনেই কিনিম এনেকুৱাতো কেতিয়াও নহয় ঠিক তেনেকৈ ধৰ্মৰ ক্ষেত্ৰতো আমি ভাবোঁ যে ধৰ্ম আছে ইছলাম আছে হিন্দু আছে খ্ৰীষ্টান আছে বুদ্ধিষ্ট আছে যিমানবিলাক ধৰ্ম আছে এজন মানুহ জনা বুজা হোৱাৰ পিছত যেতিয়া তেওঁ অনুভৱ কৰিব পৰা হয় এনালিচিছ কৰিব পৰা হয় তাৰপিছত তেওঁ আচলতে ডিচাইড কৰিব পাৰিব লাগে যে এইটো ধৰ্ম মই গ্ৰহণ কৰিম তেনেকুৱা হৈছে দুই এটা ব্যতিক্ৰম তেনেকুৱা হৈছে পৃথিৱীত যে পিছত মানুহে ধৰ্মান্তৰিত হয় ইচ্ছাকৃতভাৱে হোৱা ধৰ্মান্তৰণৰ কথা কৈছোঁ জবৰদস্তি হোৱা ধৰ্মান্তৰণৰ কথা ইয়াত কোৱা হোৱা নাই ইচ্ছাকৃতভাৱে আমি কেতিয়াবা কেতিয়াবা এনেকুৱা দুই এজন মানুহ দেখা পাইছোঁ যিয়ে আগৰ ধৰ্মটো সলনি কৰি পিছত বেলেগ ধৰ্ম গ্ৰহণ কৰিছে বাধ্যত পৰিকৰাটোৰ কথা কোৱা হোৱা নাই ইয়াতে তেনেস্থলত আমি যদি ভাবোঁ যে এনেকুৱা যদি হয় এনেকুৱা কিন্তু আমাৰ হোৱা নাই আমি ধৰ্মটো লৈছোঁ কাৰণ আৰু সেইটো ভাবিয়েই যে মই হিন্দু পৰিয়ালত জন্ম পাইছোঁ মই হিন্দু গতিকে মই মুছলমানজনক ঘীণ কৰিছোঁ তেওঁ মুছলমান গতিকে তেওঁ হিন্দুজনক ঘ তেওঁ নিজেই নাজানে কাৰণ তেওঁ জন্ম হৈছিল মুছলমান পৰিয়ালত মোৰ জন্ম হৈছিলে হিন্দু পৰিয়ালত আমাৰ চইচ নহয় কিন্তু ইছলাম ধৰ্মটো আমি নিজৰ যুক্তিৰে কিন্তু বিবেচনা কৰি লোৱা নাই গতিকে এই ধৰ্ম ধৰ্মক লৈ এই যি খেল যি হৈ আছে আমি ভাবোঁ যে আমি নতুন মানুহবিলাকে তাক নতুন দৃষ্টিকোণলৈ চোৱাটো উচিত আৰু এনেও সমাজ বিজ্ঞানীসকলে কয় ধৰ্ম হেনো আফিঙৰ নিচিনা ধৰ্ম বহু সময়ত যিবিলাক শক্তিশালী পক্ষ যিবিলাক শাসক পক্ষ যিবিলাকে সদায় মানুহৰ ওপৰত নিজৰ প্ৰভুত্ব ৰক্ষা কৰিব বিচাৰে তেওঁলোকে নিজৰ স্বাৰ্থ সিদ্ধি কৰাৰ কাৰণে নিজৰ শ্ৰেণীৰ চৰিত্ৰ অক্ষুন্ন ৰখাৰ কাৰণে বেলেগৰ পৰা তাক প্ৰটেক্ট কৰি ৰখাৰ কাৰণে সাধাৰণ মানুহক ধৰ্মৰ কিছুমান কথা কৈ এইটো নাপায় এইটো কৰিলে ভুল এইটো কৰিলে পাপ এইটো কৰিলে আপুনি নৰকত যাব বিভিন্ন ধৰণৰ ভয় খুৱাই মানুহক তেওঁলোকে বান্ধি ৰাখিব খুজিছিলে যাতে তেওঁলোকৰ নিজৰ আসনখন সুৰক্ষিত হৈ থাকে যি নহওক আকৌ এবাৰ কৈছোঁ যে ধৰ্ম আমি যিবিলাক ধৰ্ম ধৰ্ম বুলি আমি পাগল হৈ আহিছোঁ মেক্সিমামে আমি ধৰ্ম লৈছোঁ কিয়নো আমি জন্মসূত্ৰে যিটো পৰিয়ালত জন্ম পাওঁ মোৰ মা দেউতা যিটো ধৰ্ম সেই ধৰ্মটো মোৰ নিজে নিজে হৈ যায় আৰু সেইকাৰণেহে আমি সেই ধৰ্মৰ অৱলম্বী সেই ধৰ্মটো ভাল পাই আমি গ্ৰহণ কৰা নাই সেই ভাল সেই ধৰ্মটোতো কি কি ভাল গুণ আছে সেই ভাল গুণৰ প্ৰতি আকৃষ্ট হৈ আমি সেই ধৰ্মটো গ্ৰহণ কৰা নাই দ্বিতীয় কথা চেম একেই আমি দেখা পাওঁ যে আজি চাপ'জ হিমন্ত বিশ্ব শৰ্মা অসমৰ এজন প্ৰভাৱশালী শক্তিশালী এজন মন্ত্ৰী এতিয়া হিমন্ত বিশ্ব শৰ্মা ছাপ'জ কংগ্ৰেছত আছে গতিকে আমি তেখে আমি কংগ্ৰেছী হৈ গ'লোঁ কাইলৈ হিমন্ত শৰ্মা বিজেপিত গুচি গ'ল আৰু ৰাতাৰাতিৰ ভিতৰতে আমি বিজেপি হৈ গ'লোঁ হিন্দুত্ববাদী হ'লোঁ কিবা হ'লো কিবা হ'লোঁ কাইলৈ পৰহিলৈ আকৌ যদি হিমন্ত বিশ্ব শৰ্মা চি পি এমত যায় তেতিয়া আকৌ আমি লাল চালাম বুলি কৈ দিম তেতিয়া আমি আকৌ কমিউনিষ্ট হৈ যাম এতিয়া কথাটো হ'ল যে হিমন্ত বিশ্ব শৰ্মা এইটো কিবা তেখেতে কিবা অংক কৰি নে কিবা বিশেষ কাৰণত বা কাৰোবাৰ প্ৰতি তেওঁ বিত শ হৈ কি কাৰণত তেওঁ দল ত্যাগ কৰিছে সেইটো এটা বেলেগ বিষয় কিন্তু ধৰা হ'ল যে হিমন্ত বিশ্ব শৰ্মাই আদৰ্শগত কাৰণত কংগ্ৰেছৰ পৰা আহি বিজেপিত যোগদান কৰিলে যে কংগ্ৰেছৰ দ্বাৰা অসমৰ জনতাৰ মংগল সাধন সম্ভৱ নহয় কংগ্ৰেছৰ দ্বাৰা মই বিচৰা ধৰণে অসমখনক গঢ়িব নোৱাৰোঁ গতিকে মই বিজেপিত যাম বিজেপিত মই সেই আশাটো দেখা পাইছোঁ সেইকাৰণে ধৰা হ'ল যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কংগ্ৰেছৰ পৰা আহি বিজেপিত যোগদান কৰিলে কিন্তু তেওঁৰ যি লাখ লাখ অনুগামী যিয়ে কিছুদিন আগলৈকে হাতত হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে হাতত ছবিত ভোট দিছিলে সেইখিনি মানুহ কালি ৰাতি ৰাতাৰতৰ ভিতৰতে আহি হাতৰ ঠাইত পুডুমচিনত ভোট দিবলৈ আৰম্ভ কৰিলে কিয় দিবলৈ আৰম্ভ কৰিলে কাৰণ তেওঁলোকে তেওঁলোকৰ যিজন মূল বছ কাৰণ তেওঁ আহি কংগ্ৰেছৰ পৰা বিজেপিত গৈছে তেওঁলোকে হিমন্ত বিশ্ব শৰ্মা ছাপ'জ কংগ্ৰেছ বেয়া কাৰণে বিজেপিত গ'ল বা বিজেপিত তেওঁ কিবা এটা নতুন আশা দেখা পালে অসমখন গঢ়াৰ কাৰণে ভাৰতখন গঢ়াৰ কাৰণে সেইকাৰণে ছাপ'জ গ'ল ভৰা হ'ল কিন্তু বাকীখিনি মানুহে কিন্তু আমি তেনেকৈ যোৱা নাই আমি গৈছোঁ কাৰণ হিমন্ত বিশ্ব শৰ্মা গৈছে আৰু পৰহিলৈ সেই আজি কিছুদিন আগতে কংগ্ৰেছক ভাল পাই থকা মানুহখিনিয়ে বিজেপিত হিমন্ত বিশ্ব শৰ্মা যোৱাৰ কাৰণে কংগ্ৰেছক বেয়া পোৱা হ'ল বিজেপিক ভাল পোৱা হ'ল আকৌ সেইখিনি মানুহে যদি পৰখিলে হিমন্ত বিশ্ব শৰ্মা চি পি এমত যোগদান কৰে তেতিয়া তেওঁলোক হৈ উঠিব এজন এজন কমৰেড আৰু বাকী বিজেপিক দিব তেতিয়া সেই মানে মানুষ হিমন্ত বিশ্ব ফলিয়ে কাইলে গালি দিবলে আরম্ভ করব বিজেপিক গতি কোনখিন্তি যুক্তিপূর্ণভাবে কথাবিল বিশ্লেষণ করে থাকা নাই আর সেই আমার সংকটত আমার ধর্ম সংকট আমার রাজনীতি আর সেই কারণে সংকট আমার সমাজ বর্তমান আমার পরিবেশ আর সহাপুরুষ শঙ্করদেব মোক যে এই কথা তুমি মানুষের ওরকম লই যাওয়া কালি রাতির সপনের কথা আর এই যে কথাখিনি কৈ আছো এই কথা হিমাংশু প্রসাদ দাসে কে থাকা নাই এই কথাখিনি কৈ আছে মহাপুরুষ শ্রীমন্ত শঙ্করদেব কেবল কণ্ঠ তো মূর কিন্তু চিন্তা আর এই যুক্তি মূল নহয় এই চিন্তা আৰু এই যুক্তি মাতৃৰ শ্রেষ্ঠ সন্তান মহাপুরুষ শ্রীমন্ত শঙ্করদেব আরেক আমি ভাবিছো যে আমি এক নতুন পৰিৱেশ এটা ৰচনা কৰাৰ বাবে আমি নতুন ধৰণে চিন্তা কৰিব লাগিব চিন্তা কৰাৰ আমি অনুশীলন আৰম্ভ কৰিছোঁ আমাৰ আদৰ্শ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ তেওঁ যেনেকৈ বিভিন্ন ধৰণৰ জাতি ধৰ্মৰ মানুহক একত্ৰিত কৰি তেওঁ অসমখনক আগবঢ়াই লৈ যোৱাৰ কাৰণে নিজক সৰ্বোচ্চ উজাৰি তেওঁ চেষ্টা কৰিছিলে কষ্ট কৰিছিলে আমাৰো সেই একেই দায়িত্ব আৰু হয়তো মাধ্যমবিলাক বেলেগ হব সময়বিলাক বেলেগ হয়েছে পরিবেশ সলনি হয়েছে গতি পরিবেশ আর পরি খুয়াই আমি হয়তো এক কথাই একামে আজির তিখতো করবো যে কথা বহু যুগ আগতে মহাপুরুষ শ্রীমন্ত শঙ্করদেব করে গিয়েছিলেন আর সেইবাব সব নববৈব ধর্ম নহয় আজির যুগত নতুন শঙ্করদেবর ধর্ম হব বিশনেল যুক্তিবাদী যুক্তিবাদ আর উদ্দেশ্যে আজি মানে শ্ৰীমন্ত শংকৰদেৱে আপোনালোকৰ লগত প্ৰথম কথা পাতিলোঁ ইয়াৰ পিছত আকৌ কথা পাতিম প্ৰত্যেকটো দেওবাৰে মই আহিম শংকৰদেৱ আপোনালোকৰ মাজলৈ তেতিয়ালৈকে আপোনালোকৰ পৰা অনুমতি বিচাৰিছোঁ এইখিনিকৈয়ে আজিৰ মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ ধন্যবাদ